লংজাপ পঞ্চায়েতৰ আসনি ৰূপায়ণত ব্যাপক অনিয়ম। তিনি বছৰত চাৰিটা আসনি আবণ্টন সভানেত্ৰীৰ স্বামীৰ ব্যক্তিগত বিদ্যালয়ত। পঞ্চায়েতৰ সভানেত্ৰী ৰেখামণি বৰাৰ স্বামী দিনেশ বৰাৰ ব্যক্তিগত এখন বিদ্যালয়ত চতুৰ্দশ বিত্তীয় আসনিৰ অধীনত তিনি বছৰত চাৰিটাকৈ আসনি আবণ্টন হোৱাত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে স্থানীয় লোকৰ মাজত। ৰেখামণি বৰাই বৃহৎ দুৰ্নীতিক তেওঁৰ নেতৃত্বত বৃহৎ দুৰ্নীতিক গা কৰি উঠিছে। প্ৰথম কথা, ফৰ্টিন ফাইনেন্সৰ যি 3,41,00,000 টকা আমাৰ লংজাপ পঞ্চায়তত মঞ্জুৰ হৈছিল, এই ফৰ্টিন ফাইনেন্সৰ এই টকা গাঁওসভাৰ জৰিয়তে আমি বিভিন্ন ধৰণৰ ৰাজহুৱা স্বাৰ্থজড়িত ঠাইত আমি আঁচনি প্ৰস্তুত কৰিছিলোঁ। কিন্তু সেই লিষ্টেই হৈ থাকিল। তাৰপিছত তেওঁলোকৰ নিজৰ মই মতালি আৰু খিয়ালখুচি মতে ৰেখামণি বৰাৰ সভানেত্ৰী ৰেখামণি বৰাৰ হাজবেণ্ড মাননীয় দিনেশ বৰা তেখেতৰ ব্যক্তিগত এখন বিদ্যালয়, জাতীয় বিদ্যালয় বুলি কোৱা এখন বিদ্যালয়, এই জাতীয় বিদ্যালয়ত তেওঁ এবাৰকৈ নহয় চাৰিটাকৈ তেওঁ স্কিম আঁচনি ফৰ্টিন ফাইনেন্সৰ ৰাজহুৱা আঁচনি তাত প্ৰয়োগ কৰি তেওঁ তাত বিল্ডিং ঘৰ সাজিছে। 64,00,000 টকা তেওঁ এই তেওঁ ব্যক্তিগত বিদ্যালয়ত খৰচ কৰিছে আৰু বাদ বাকী টকা যিখিনি থাকিলে 3,41,00,000ৰ ভিতৰত আৰু বাদ বাকী টকাখিনি তেওঁলোকে প্ৰতিজন ৱাৰ্ড মেম্বাৰৰ সমুখে সমুখে ঘৰৰ পদূলিয়ে মাৰ্কেট ছেডৰ নামত তেওঁলোকে মাৰ্কেট ছেড সাজি লৈছে। গতিকে আমাৰ হাতত তথ্য আছে, এই তথ্যসমূহ আমি মিডিয়াৰ জৰিয়তে আমি অৱগত কৰিছোঁ আৰু আমি আহ্বান ৰাখিছোঁ জিলা প্ৰশাসন তথা পঞ্চায়তৰ বিভাগীয় মিনিষ্টাৰ মন্ত্ৰী মহোদয় ৰঞ্জিত দাস ডাঙৰীয়াক আমি আহ্বান জনাইছোঁ যে দুৰ্নীতি কথা কোৱা, দুৰ্নীতি নিবাৰণ কৰা, প্ৰতিশ্ৰুতি দিয়া। এই চৰকাৰৰ আমোলতে যদি এনেধৰণৰ দুৰ্নীতি হৈ থাকে তেতিয়াহ'লে অতি সোনকালে এই দুৰ্নীতি এক উচিত তদন্ত হ'ব লাগে, এক CBI তদন্ত হ'ব লাগে আৰু তেওঁলোকৰ উচিত প্ৰশাসনিক ব্যৱস্থাৰ মাজেৰে তেওঁলোকৰ শাস্তি হোৱাটো আমি বিচাৰিছোঁ। 2018-19 বৰ্ষত বিদ্যালয়খনলৈ যোৱা এটা CC ব্লকৰ পথ নিৰ্মাণৰ বাবে 3,00,000 টকা অনুমোদন হয়। কিন্তু প্ৰায় 50 মিটাৰ পথ নিৰ্মাণৰ কাম আজি কুপতিও আৰম্ভ হোৱা নাই। পঞ্চায়তৰ সভানেত্ৰীগৰাকীৰ স্বামী দিনেশ বৰা BJP দলৰ এজন স্থানীয় নেতা হোৱাৰ কাৰণে চৰকাৰী ছলাৰ লাইট, সাংসদ পুঁজি, বিধায়ক পুঁজি আদি আঁচনি বিদ্যালয়খনত অন্তৰ্ভুক্ত কৰা বুলি জানিব পৰা গৈছে। এনেদৰে পঞ্চায়তটোত বিভিন্ন আঁচনিত ব্যাপক অনিয়ম হোৱাৰ অভিযোগ উত্থাপন হৈছে। পঞ্চায়তৰ বিভিন্ন সমস্যা আছে। পঞ্চায়তৰ বহুত ৰাস্তা পদূলি ঘাট বহুত বেয়া হৈ আছে। তেখেতে এই ফৰ্টিন ফাইনেন্সৰ টকাৰে এই চাৰিটা স্কিম যে বনালে, আৰুতো পঞ্চায়তৰ বহুত কাম আছিলে, সেই কামখিনিতো কৰিব পাৰে। তেখেতে কি কি কাম কৰিছে তেওঁ ফৰ্টিন ফাইনেন্স? তেওঁ বিল্ডিং এটা বনাইছে, তাত ৱাল বাউণ্ডৰী, তাত মানে ক'ত, এই তেওঁ স্কুলতে বনাইছে বাউণ্ডৰী ৱাল, লেট্ৰিন বাথৰুম। স্কুলখন তেওঁৰ ব্যক্তিগত খণ্ড? তেওঁ ব্যক্তিগত নিজৰ ঘৰ, তেওঁ নিজৰ স্কুল। তাত তেওঁ চৰকাৰী ফৰ্টিন ফাইনেন্সৰ কাম, ফৰ্টিন ফাইনেন্সৰ কামটো কেতিয়াও নিজৰ ব্যক্তিগত স্কিম লগাব নোৱাৰে, এইটো ৰাজহুৱা টকা। সেয়েহে আমাৰ ৰাইজৰ পিনৰ পৰা তেওঁক ঢুকাই দিছোঁ যাতে তেনেকুৱা কাম নকৰে আৰু চৰকাৰৰ পিনৰ পৰা আমি অনুৰোধ জনাইছোঁ যাতে ইয়াৰ তৎকালীনভাৱে মানে কিবা তদন্ত কৰি বিহু ব্যৱস্থা ল'ব লাগে। এই সন্দৰ্ভত এক উচিত তদন্তৰ দাবী কৰিছে স্থানীয় ৰাইজে। ব্যুৰো ৰিপৰ্ট, ইষ্টমজো, অসম। ইষ্টমজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে নটিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।